Hey everyone, namaskar, Color Sunshine আপোনালোকক স্বাগতম। আজি ভিডিঅ'টোত মই আপোনালোকৰ লগত এই কুল টোন wedding guest makeup look টো share কৰিম। মই ইয়াতে এজোৰ old designer মুগাৰ চাদৰ মেখেলা পিন্ধিছো, কিন্তু জুৱেলাৰী খিনি আৰু মেকআপ লুকটোৰ সৈতে এটা fashionable look দিয়া ট্ৰাই কৰিছো। Hopefully আপোনালোকৰ এই entire lookটো ভাল লাগিব আৰু যদি ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ মেকআপ লুক চাই ভাল পায় তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। তো আহক এতিয়া মেকআপ লুকটো ষ্টাৰ্ট কৰো। First মই ময়শ্চাৰাইজাৰ লগাই স্কিনখন মেকআপৰ বাবে প্ৰিপেয়াৰ কৰিম। এটো মোৰ old and gold Neutrogena ময়শ্চাৰাইজাৰ কম্বিনেশন স্কিনৰ বাবে আৰু এটো এটা অইল ফ্ৰী ময়শ্চাৰাইজাৰ। Then মই লগাম L'Orealৰ Revitalift Hyaluronic Acid Serum। Hyaluronic Acid Serum ময়শ্চাৰাইজাৰৰ পিছত যেতিয়া আপুনি লগাই তেতিয়া স্কিনখন বহুত দেৰিলৈকে হাইড্ৰেটেড হৈ থাকে। তাৰ মানে স্কিনখন আপোনাৰ মেকআপ লগোৱাৰ পিছতো সোনকালে ড্ৰাই হৈ নাযায়। ময়শ্চাৰাইজাৰ আৰু সেৰাম লগোৱাৰ পিছত আপুনি এটা প্ৰাইমাৰ লগোৱাৰ কথা চিন্তা কৰিব পাৰে যদি আপোনাৰ স্কিনখন খুব ড্ৰাই হয় বা ফ্লেকি হয় বা আপোনাৰ স্কিনখন যদি অলপ ৰাফ হয় তেন্তে আপুনি এটা প্ৰাইমাৰ লগাব যাৰ থ্ৰুৱেদি আপোনাৰ মেকআপটো সফট দেখাব আৰু প্ৰাইমাৰে মেকআপ লং লাষ্টিংও কৰে। ইয়াতে মই সুইচ বিউটিৰ ইলুমিনেটিং প্ৰাইমাৰ এটা লগাইছো আৰু এই প্ৰাইমাৰটো লগালে স্কিনখন অলপ গ্লোইং দেখায়। ফাউণ্ডেশ্যনৰ বাবে মই Maybelline Fit Me Matte Porelessৰ 310 শ্বেডটো ল'ম আৰু এটো লগাবৰ বাবে মই এডাল স্পঞ্জ ইউজ কৰিম। এডাল ব্ৰনছন্স প্ৰফেচনেলছৰ আৰু মই স্পঞ্জডাল দেখুৱাৰ ৰিজনটো এইটোৱে যে খুব কম দামতে এডাল খুব বিৰাট ধুনীয়া স্পঞ্জ, খুব ধুনীয়াকৈ ফাউণ্ডেশ্যন ব্লেন্ড হয়। সো মই এডাল মোৰ সেকেন্ড স্পঞ্জ ব্ৰনছন প্ৰফেচনেলছৰ আৰু খুব ধুনীয়া কাম কৰে। সো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছিলো। নাইকাৰ পৰা মই এডাল 160 নে 170 ৰুপিজত লৈছিলো। সো এই স্পঞ্জডালৰ সহায়ত মই ফাউণ্ডেশ্যনটোৰ দুটা লেয়াৰ লগাইছো। এটা লেয়াৰত আপুনি মিডিয়াম কভাৰেজ পায় আৰু দুটা লেয়াৰ লগালে অলপ মিডিয়ামৰ পৰা হাই কভাৰেজ পায়। বিয়া বা পাৰ্টিলৈ গ'লে আপুনি এটা যদি হাই কভাৰেজৰ ফাউণ্ডেশ্যন লগায় তেতিয়া আপোনাৰ মেকআপ লুকটো ভাইব্ৰেণ্ট দেখায়। মুখৰ যোনবোৰ জেগা এতিয়া অলপ ডাৰ্ক দেখাই আছে বা ৰেড দেখাই আছে সেইবোৰ জেগাত মই এতিয়া কনসিলাৰ লগাম আৰু এটো Wet n Wildৰ ফটো ফোকাস কনসিলাৰ। কনসিলাৰটো ব্লেন্ড কৰিবৰ বাবে মই পেকৰ 219 ব্ৰাছডাল ইউজ কৰিছো। এই ব্ৰাছডালৰ সহায়ত খুব স্মুথলি কনসিলাৰখিনি ব্লেন্ড হয়। মই একচুৱেলি আগতে সদায় স্পঞ্জে ইউজ কৰোঁ, কিন্তু ট্ৰুলি স্পঞ্জত কেও এডাল মিহি ব্ৰাছৰ সহায়ত কনসিলাৰ ব্ৰাছৰ সহায়ত কনসিলাৰ ব্লেন্ড কৰাও ইজি হয় আৰু খুব স্মুথলি সিমলেছলি ব্লেন্ড হয়। নাকৰ সাইডৰ এৰিয়াত য'ত কনসিলাৰ ব্লেন্ড কৰিবলৈ অকমান দিগদাৰ হয় তেনেকুৱা জেগাবিলাকতো ব্ৰাছডালৰ সহায়ত ধুনীয়াকৈ কনসিলাৰ ব্লেন্ড কৰিব পাৰি। তো ইয়াতে মোৰ পিম্পলৰ মাৰ্ক কেইটামান আছিলে, সেইকেইটাত ভালকৈ কনসিলাৰ লগাই ল'লো আৰু মুখৰ সাইডবিলাকো কেতিয়াবা ক'লা নিচিনা হৈ থাকে, তাতো আপুনি ধুনীয়াকৈ কনসিলাৰ লগাই ল'ব পাৰে আৰু মুখখন ইভেন আউট দেখায় তেতিয়া। তাৰপিছত এইটো মই হাইলাইটিং কনসিলাৰ এটা ইউজ কৰিছো পেকৰ। এইটো কনসিলাৰ লগোৱাটো অপশ্যনেল হয়। যদি আপুনি অলপ হাইলাইটেড কৰিব বিচাৰে মুখৰ চেণ্টাৰ এৰিয়াটো তেতিয়া আপুনি লগাব পাৰে। নাও এই কনসিলাৰটোৰ শ্বেডটো মোৰ স্কিনতকৈ বহুত লাইট হয় আৰু যাৰ কাৰণে এটা সুবিধা হয় যে আপুনি এনেকুৱা ধৰণৰ লাইট কালাৰ কনসিলাৰ আই মেকআপৰ কাৰণে বেছ হিচাপে ইউজ কৰিব পাৰে। যেতিয়া আই মেকআপৰ কাৰণে আপুনি লাইট কনসিলাৰ এটা বেছ হিচাপে ইউজ কৰে তাৰ ওপৰত আপোনাৰ যিকোনো কালাৰ আইশ্বেডো খুব ধুনীয়াকৈ ভালকৈ ফুটি উঠে। সো ইয়াতে মই লাইট কালাৰৰ কনসিলাৰটো চকুৰ অলপ তলত আৰু আইলিডত ভালকৈ এপ্লাই কৰি ব্ৰাছডালেদি ব্লেন্ড কৰি লৈছো। কনসিলাৰটো এপ্লাই কৰি ডাইৰেক্ট আপুনি আই মেকআপ কৰিব নালাগে। কনসিলাৰটো অলপ পাউডাৰ দি সেট কৰি ল'ব। যেতিয়া অলপ শুকান যেন হ'ব তাৰ ওপৰতহে পাউডাৰ আইশ্বেডো এপ্লাই কৰিব লাগে। নাও আইশ্বেডো এপ্লাই কৰাৰ আগতে মই পটককৈ আইব্ৰাও কেইডাল শ্বেপ দি লৈছো সুইচ বিউটিৰ আইব্ৰাও পাউডাৰৰ সহায়ত। আই মেকআপ কৰাৰ আগতে যেতিয়া আপুনি আইব্ৰাওডাল শ্বেপ দি লয় তেন্তে আই মেকআপৰ যোনটো শ্বেপ হয় সেইটো খুব ভালকৈ আপুনি ডিফাইন কৰিব পাৰে। সুইচ বিউটিৰ এই আইব্ৰাও বক্সটোৰ লগত এডাল ব্ৰাছো আহিছিলে, যিডাল ব্ৰাছৰ সহায়ত মই এতিয়া আইব্ৰাওখিনি ড্ৰ কৰি আছো। খুব সফট আৰু মিহি ব্ৰাছ এডাল আৰু এডালৰ সহায়ত ধুনীয়াকৈ আইব্ৰাওখিনি আপুনি শ্বেপ দিব পাৰে। ইয়াৰ পিছত আৰু এডাল মিহি ব্ৰাছৰ সহায়ত মই অলপমান কনসিলাৰ আইব্ৰাওডালৰ তলৰ এৰিয়াখিনিত এপ্লাই কৰিছো যাতে আইব্ৰাওৰ শ্বেপটো ভালকৈ ফুটি উঠে আৰু আইব্ৰাও আঁকোতে ক'ৰবাত যদি মিষ্টেক হৈছিলে সেইখিনিও ঢাক খাই যায়।
সো ইয়াতে মই দুইডাল আইব্ৰাও আঁকি লোৱাৰ পিছত এতিয়া মই মুখখন অলপমান সেট কৰি ল'ম পাউডাৰৰ সহায়ত আৰু মই পাউডাৰটো ইউজ কৰিছোঁ মেবেলিনৰ লুজ পাউডাৰ Maybelline Fit Me লুজ পাউডাৰ আৰু আই মেকআপ কৰাৰ আগতে আপুনি মুখখন যদি সেট কৰি লয় আৰু মুখখন যেতিয়া অলপ মানে ড্ৰাই হৈ যায় আই মেকআপ কৰোঁতে হাতৰ ইমপ্ৰেশনটো মুখত নপৰে এতিয়া মই আই মেকআপ আৰম্ভ কৰিম আৰু ফাৰ্ষ্ট এডাল ব্ৰাউন কালাৰৰ কাজল পেন্সিলৰ সহায়ত আইলিডৰ ওপৰত অলপমান বেছৰ নিচিনাকৈ কৰি লৈছোঁ যেটা ইয়াৰ ওপৰত যেতিয়া মই গ্ৰীণ কালাৰৰ shimmery আইশ্যাডোটো লগাওঁ তেতিয়া আইশ্যাডোটো খুব ধুনীয়াকৈ স্পষ্ট হৈ পৰে Rimmelৰ এই ব্ৰাউন কাজলটো অলপমান জেগাত লগোৱাৰ পিছত ভালকৈ স্মাৰ্জ কৰি দিছোঁ যাতে হাৰ্শ লাইন নাথাকে আই মেকআপৰ বাবে মই মেকআপ ৰেভলিউচনৰ Soph এক্সট্ৰা স্পাইচেছ পেলেটটো ইউজ কৰিছোঁ আৰু তাৰ পৰা এটা অৰেঞ্জি ব্ৰাউন কালাৰৰ শেড ব্ৰাউন কালাৰৰ যোনটো মই কাজল লগাইছিলোঁ তাৰ ওপৰত এপ্লাই কৰিছোঁ বা ক্ৰিজ কালাৰ হিচাপে এপ্লাই কৰিছোঁ দেন আগতে ইউজ কৰা ব্ৰাছডালতকৈও আৰু অলপ ফ্লাফি ব্ৰাছ এডালৰ সহায়ত মই পেলেটটোৰ পৰা এটা মাষ্টাৰ্ড য়েল্লো কালাৰৰ শেড এপ্লাই কৰিছোঁ আৰু ইয়াৰ পিছত আইলিডত মই গ্ৰীণ shimmery আইশ্যাডোটো এপ্লাই কৰিছোঁ আইলিডৰ যোনখিনি জেগাত মই ব্ৰাউন শেডটো এপ্লাই কৰিছিলোঁ তাৰ পৰা আৰম্ভ কৰিম এই গ্ৰীণ শেডটো এপ্লাই কৰা তাৰ পিছত আৰু অলপ ওপৰলৈকে এপ্লাই কৰিম যাতে চকু মেলিলেও সেই গ্ৰীণ শেডটো ভালকৈ দেখা পোৱা যায় তাৰ পিছত আইলিডত যেনে ধৰণে আইশ্যাডোবোৰ এপ্লাই কৰা হৈছে ঠিক সেইটো অৰ্ডাৰতে লোৱাৰ লেশ লাইনতো মই একেখিনি আইশ্যাডো এপ্লাই কৰি ললোঁ মানে প্ৰথমতে য়েলো শেডটো এপ্লাই কৰিলোঁ তাৰ পিছত অৰেঞ্জি ব্ৰাউন শেডটো আৰু শেষত এটা ডাৰ্ক ব্ৰাউন শেড এপ্লাই কৰিছোঁ আউটাৰ কৰ্নাৰত তাৰ পিছত ইনাৰ কৰ্নাৰত এপ্লাই কৰিবৰ কাৰণে মই পেলেটটোৰ পৰা য়েলো shimmery আইশ্যাডো এটা লৈছোঁ এইটো য়েলোতকৈ বেছি গোল্ডেন দেখায় আৰু এইটো মই লোৱাৰ লেশ লাইনৰ প্ৰায় হাফ মানলৈকে এপ্লাই কৰিছোঁ আৰু অলপমান ইনাৰ কৰ্নাৰৰ পৰা আইলিডৰ ওপৰৰ গ্ৰীণ শেডটোলৈকে এপ্লাই কৰিছোঁ তাৰ পিছত ব্ৰাউ বনডাল হাইলাইট কৰিবৰ কাৰণে পেলেটটোৰ পৰা এটা লাইট গোল্ডেন কালাৰৰ শেড ললোঁ আইশ্যাডো এপ্লাই কৰা হৈ যোৱাৰ পিছত মই এটা আইলাইনাৰ লগাইছোঁ আৰু আইলাইনাৰ লগাবৰ বাবে মই Swiss Beauty 2-in-1 জেল লাইনাৰটো ইউজ কৰিছোঁ আপাৰ লেশ লাইনত এডাল খুব মিহিকৈ আইলাইনাৰ আঁকিলোঁ আৰু ঠিক তেনেকৈ জেল লাইনাৰটোৰ সহায়তে লোৱাৰ লেশ লাইনৰ ৱাটাৰ লাইনডালো আঁকি ল'লোঁ ইয়াতে জেল লাইনাৰটোৰ লগত অহা ব্ৰাছডাল খুব মিহি হোৱাৰ কাৰণে ব্ৰাছডালৰ সহায়ত ইনাৰ কৰ্নাৰ ফালেও ভালকৈ জেল লাইনাৰখিনি এপ্লাই কৰিব পাৰিছোঁ ইয়াৰ পিছত মই আইলেছত মাস্কাৰা লগাই ল'লোঁ আৰু মই ইউজ কৰিছোঁ ৰিমেলৰ 3D লেশ মাস্কাৰা আই মেকআপটো কমপ্লিট কৰি এতিয়া মুখৰ বাকি থাকি যোৱা মেকআপখিনি মই কমপ্লিট কৰি ল'ম ফাৰ্ষ্ট মই এপ্লাই কৰিম এটা ব্ৰঞ্জাৰ আৰু এই ব্ৰঞ্জাৰটো মই এপ্লাই কৰিছোঁ মেবেলিনৰ মাষ্টাৰ কণ্টুৰ পেলেটৰ পৰা আৰু এই পেলেটটোৰ পৰাই মই ব্লাছাৰ আৰু হাইলাইটাৰো এপ্লাই কৰিম এই পেলেটৰ যোনটো ব্ৰঞ্জাৰ খুব ভাল পিগমেন্টেশ্যন দিয়ে সো আপুনি দেখা পাইছে যে কিমান ধুনীয়াকৈ ব্ৰঞ্জাৰটো এপ্লাই হৈছে আৰু ব্ৰঞ্জাৰটো এপ্লাই কৰাৰ পিছত মোৰ চিকবোনডালো খুব ধুনীয়াকৈ স্কাল্পটেড হৈ গৈছে ব্ৰঞ্জাৰটো মই চিকবোনৰ হলো এৰিয়াত জ লাইনত আৰু ফৰহেডৰ ওপৰৰ ফালে লগাইছোঁ এনেকৈ মোৰ মুখখন অলপ স্লিম আৰু ষ্ট্ৰাকচাৰ্ড দেখাব কপালখন যদি বৰ বেছি ডাঙৰ নহয় তেতিয়া ব্ৰঞ্জাৰটো একেবাৰে তললৈকে আনিব নালাগে মোৰ কপালখন অলপমান ডাঙৰ সো ব্ৰঞ্জাৰটো মই অলপ তললৈকে ব্লেন্ড কৰি দিছোঁ মুখৰ আনটো সাইডতো মই ব্ৰঞ্জাৰখিনি তেনেকৈ এপ্লাই কৰি ললোঁ লগতে মই থুতৰি তলৰ অংশখিনিটো ব্ৰঞ্জাৰ এপ্লাই কৰিছোঁ তেতিয়া কি হয় যদি আপোনাৰ দীঘল মুখ আছে তেনে মুখখন অকণ গোল দেখুৱাত সহায় কৰে নোজ কণ্টুৰটো মোৰ অলপমান বেছি হোৱা যেন লাগিলে সো মই পাউডাৰ পাফখনেৰে অলপমান ব্লেন্ড কৰি দিছোঁ নোজ ব্ৰিজৰ সাইডৰ সেই লাইন দুটা খুব বেছি ডিষ্টিংক্ট হৈ থাকিলেও ভাল নালাগে ব্ৰঞ্জাৰৰ কাম শেষ হোৱাৰ পিছত মই মেবেলিনৰ সেই আগতে দেখুৱা পেলেটটোৰ পৰাই ব্লাছাৰটো লৈছোঁ আৰু এডাল ব্লাছাৰ ব্ৰাছৰ সহায়ত এপল অফ দ্য চিক্স বা হাঁহিলে আপোনাৰ যোনখিনি জেগা উঠি যায় তাতে এপ্লাই কৰিছোঁ তাৰ পিছত চিকবোনৰ একেবাৰে ওপৰত হাইলাইটাৰ এপ্লাই কৰিছোঁ সেই একেটা পেলেটৰ পৰাই এই পেলেটটোৰ যোনটো হাইলাইটাৰ খুব বেছি একেবাৰে লাইট বাল্বৰ নিচিনা জিলিকি নাথাকে এটা সেটল হাইলাইটিং ইফেক্ট দিয়ে আৰু তেনেকুৱা ধৰণৰ হাইলাইটিংও ভাল লাগে কেতিয়াবা হাইলাইটাৰটো মই নোজ ব্ৰিজ টিপ অফ দ্য নোজ আৰু চিন এৰিয়াটো লগালোঁ কাৰণ নেচাৰেলি এই জেগাবোৰ আমাৰ শাইনি হৈ থাকে দেন ফাইনেলি মই ফেচেছ কেনেডাৰ এটা মেকআপ সেটিং স্প্ৰে লগাইছোঁ যাতে মেকআপটো লং লাষ্টিং হয়
লিপষ্টিকৰ বাবে মই আজি এটা কুল টোন ব্ৰাউন কালাৰ লিপষ্টিক চুজ কৰিছোঁ আই মেকআপটোৰ লগত মেচ কৰাকৈ এইটো লেকমিৰ মেট প্লাছ প্ৰাইমাৰ ৰেঞ্জৰ লিপষ্টিক আৰু ইয়াৰ লগত মই বেলেগকৈ লাইনাৰ লগোৱা নাই কাৰণ লিপষ্টিকটোৰ সহায়ত অকণমান লাইনিং কৰি ল'ব পাৰে ওঁঠখন সো এতিয়া মোৰ মেকআপটো অলমোষ্ট কমপ্লিট হৈছে কিন্তু ওঁঠখনহে অলপমান ফেডেড লাগিলে সো মই এটা লিপ গ্লছ লগাই লৈছোঁ লিপষ্টিকটোৰ ওপৰত নাও আই থিংক ইট ইজ পাৰফেক্ট আৰু এইখিনিতে মোৰ মেকআপ লুকটো শেষ হৈছে যোনখিনি ফলছ আইলেছেছ লগাইছোঁ সেইখিনি চুইছ বিউটিৰ আৰু তাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ ইয়াৰ লগতে মই আজি ব্যৱহাৰ কৰা প্ৰত্যেকটো প্ৰডাক্টৰে নাম আৰু ক'ৰ পৰা কিনিব পাৰিব তাৰ লিংক এটাও ডেছক্ৰিপশ্যনত আছে আজি এই মেকআপ লুকটো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব লগতে ভাল লাগিছে যদি লাইকো কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ আগৰ ভিডিঅ'বোৰ চাবৰ বাবে এই দুখন প্লেলিষ্টত ক্লিক কৰিব পাৰে নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ বাই